পুৱা 8 বজাৰ পৰা 99 নং মাজুলী বিধানসভা সমষ্টিত আৰম্ভ হৈছে ভোট গণনা। এই গণনা আৰম্ভ কৰিছে উপায়ুক্ত কাৰ্যালয়ৰ চৌহদত থকা ভোট গণনা কেন্দ্ৰত। সম্পূৰ্ণ কোভিড প্ৰটকল আৰু কটকটীয়া নিৰাপত্তাৰ মাজত আৰম্ভ হৈছে ভোট গণনা। সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা 5 গৰাকী প্ৰাৰ্থী ক্ৰমে সৰ্বানন্দ সোণোৱাল, ৰাজীৱ লোচন পেগু, শিশুধৰ দলে ভাইটি ৰিচম, পূৰ্ণ পেগুৰ ভাগ্য নিৰ্ণয় কৰিব মাজুলীৰ 1,04,704 জন ভোটাৰে। মাজুলী সমষ্টিত কোনে শেষ হাঁহি মাৰিব সেয়া প্ৰাৰ্থী তথা সমৰ্থকসকলৰ মাজত উৎকণ্ঠা বৃদ্ধি পাইছে। মাজুলীৰ পৰা জীৱন বৰুৱা, ৰিপৰ্ট অসম টুডে'।